Hello and welcome to Aspire ACS APSC Prelims 2026 সামৰণি পৰিলে এতিয়া যেটো কোৱেশ্চনছ আমাৰ সকলোৰে মনত আহে পৰীক্ষা দিয়াৰ পিছত যে কাট অফ কিমান হ'ব আৰু ওভাৰঅল আমি পেপাৰখন এনালাইসিস কৰিম আৰু যিমানবোৰ 100টা কোৱেশ্চনছ আমি ডিসকাস কৰিম ইনফ্যাক্ট আমি আনসাৰ কি দিবলৈ ট্ৰাই কৰিম ওকে আৰু অকল যে এই ভিডিও লেকচাৰছটো অকল যিসকলে প্ৰিলিমছ দিছে তেওঁলোকৰ কাৰণে কেৱল ইম্পৰ্টেন্ট নহয় যিসকলে upcoming APSC prelims or karne hok ba APSC exam or karne hok jekole preparation korise telokor karne this video lectures will be very useful okay so overall jodi ami paper kon analysis kori pine jetu salu moi prothomote GS paper 1 or kotha to koisu ji hokole porikha dise aru paper kon soar pisoto gom poa jay je comparatively last year aru tar agor bochor tulonat ebaror GS1 paper kon তুলনামূলক ভাবে ইজি আছিল কিছু চেঞ্জেস দেখা পাইছো হেসকল কথা হেবোৰ কথাও আমি ডিসকাস কৰিম কেনে ধৰণৰ চেঞ্জেস হৈছিলে বাট মোস্ট ইম্পৰ্টেন্টলি যেটো সকলো স্পেকুলেট কৰি আছিল যে এবাৰ হয়তো এপিএসসি ৰ প্যাটাৰ্ন প্ৰিলিমছ এক্সামৰ কোৱেশ্চন পেপাৰৰ প্যাটাৰ্নটো অকমান চেঞ্জ হ'ব বাট তেনেকুৱা ধৰণৰ নহয় সচৰাচৰ যেনেকুৱা ধৰণৰ টপিকৰ ওপৰত এপিএসসি কোৱেশ্চনছ খুদে ওভাৰ দ্য লাষ্ট 3-4 ইয়াৰ্স তেনেকুৱা ধৰণৰ কোৱেশ্চন পেপাৰ আমি দেখিবলৈ পাইছো কোৱেশ্চন পেপাৰখন ফাৰ্স্ট অফ অল ইট ওয়াজ নট ভেৰি লেন্ডি ওকে 2023 probably এইখন পেপাৰ এই যোৱা বছৰ আগৰ বছৰ পেপাৰখন বহুত বেছি লেন্ডি আছিল স্টেটমেন্ট বেসড কোৱেশ্চনছ এইবাৰ পৰীক্ষাত আমি বহুত কম দেখিছো আৰু ডাইৰেক্ট কোৱেশ্চনছ কিছুটো একদম বেসিক ডাইৰেক্ট কোৱেশ্চনছ কৰিছে এইবাৰ এপিএসসি প্ৰিলিমছ পৰীক্ষাত ওভাৰঅল যদি আমি ডিস্ট্ৰিবিউশন অফ মাৰ্কস চাই লও 100টা কোৱেশ্চনৰ আমি দেখিবলৈ পাম যে যেটো টপিক বা যেটো সাবজেক্টৰ পৰা আটাইতকৈ বেসিক কোৱেশ্চনছ আহিছে হেতু হল এনভায়ৰনমেন্ট এণ্ড জিওগ্ৰাফি ইয়াতে যিকেইটা আছে এছাম এণ্ড ইণ্ডিয়া ৱৰ্ল্ড গোটেইখিনি মিক্স হৈ আছে সো মই এক্সট্ৰাকে সেপাৰেট কৰি কোৱা নাই এছামৰ এনভায়ৰনমেন্ট পোৰ্শন থাকিব পাৰে ইণ্ডিয়ান এনভায়ৰনমেন্ট থাকিব পাৰে সো ওভাৰঅল আমাৰ যেটো এইবাৰ এপিএসসি প্ৰিলিমছৰ যেটো পাৰ্টৰ পৰা আটাইতকৈ বেসিক কোৱেশ্চনছ আহিছে ইটস জিওগ্ৰাফি এণ্ড এনভায়ৰনমেন্ট okay geography and environment ami cut off loke ahim okoman pisot let us first analyze this question paper okay environment and geography par 24 ta questions ase here probably 12 questions were from environment and 12 questions were from geography next again jiketa environment and geography questions ahise in fact some geography jibur questions ahise bahut basic questions hodise right সাধাৰণতে যি সকলে এটা বেসিক লেভেলৰ প্ৰিপাৰেচন কৰিছে probability to বহুত বেছি হাই আছে যে তেওঁলোকে এইবোৰ কোৱেশ্চনছ কৰিব পাৰিব ঠিক আছে ইমান একো টাফ লেভেলৰ বা কোনো কনসেপচুৱেল একো কথা খুদা নাই সো এনভায়ৰনমেন্ট এণ্ড জিওগ্ৰাফি পাৰ্টটো ইজি আছিল আৰু ইয়াতে অলমোস্ট 24 কোৱেশ্চনছ আছিল আৰু বেছি নহলেও কম নহলেও তোমাৰ 20 কোৱেশ্চনছ টু ভালদৰে শুদ্ধকে কৰি আহিব পাৰিব লাগে সো 40 মাৰ্কস আমি ইয়াতে পাই আসু যি সকলে বেসিক লেভেলৰ প্ৰিপাৰেচন কৰিছে ওকে নেক্সট পাৰ্ট वाज পলিটি some পলিটিৰ পৰা দুই এটা কোৱেশ্চনছ খুদিছে ওকে ট্ৰান্সজেন্ডাৰ বিলৰ ওপৰত আহিছে কোৱেশ্চন ওকে আৰু যিখিনি আমাৰ অৰ্থডক্স পলিটিৰ যিখিনি কোৱেশ্চনছ আমি যেটো লক্ষ্মীকান্ত সাধাৰণতে পঢ়ো হেবোৰ কোৱেশ্চনছৰ কাৰণে অলপমান কম দেখা গৈছে এবাৰ ৰাইট সো পলিটিৰ পৰা ডিসেন্ট নাম্বাৰ অফ কোৱেশ্চনছ আহিছে around 14 কোৱেশ্চনছ পলিটিৰ পৰা আহিছে miscellaneous of ইয়াতে স্পোৰ্টছ এৱাৰ্ডছ বুকছ এণ্ড অথৰ্ছ তেনেকুৱা ধৰণৰ টপিকছবোৰ সোমাই থোৱা আছে যিবোৰ টপিক সাধাৰণতে আমি ডাইৰেক্টলি কোনো এটা পাৰ্টত সোমাব নোৱাৰো সেইবোৰ টপিক আমি miscellaneousত সোমাই দিছো ওকে সো miscellaneous পৰা 13 questions আহিছে and questions were moderate level okay history modern history পৰা Indian modern history পৰা বহুত কম questions দেখা পাইছো yes art and culture আৰু in fact Jainism ancient history পৰা দুটা খুদিছে ইনফেক্ট হাৰাপ্পান civilization পৰা question আহিছে very basic questions were asked this time okay so history পৰা 11টা questions অসমৰ history পৰা ভালকে এটা প্ৰশ্ন খুদিছে the copper plate inscriptions তাৰপিছত আহোম ৰজাসকলৰ যিবোৰ টাইম নেমস and their Hindu names gudebur khudise and these were very basic questions 11 questions were from history part schemes policies and government intervention or pra bahut kita questions hodise probably 6-7 schemes to questions to directly schemes or pra hodise 6-7 questions directly schemes or pra hodise and these were very easy to do okay 10 or bhitorot 10 ta question or bhitorot nai bolileo 7 ta questions to easily koribo pora jay okay আমি লাস্ট সেশনত ডিসকাসও কৰিছিলো কিছু স্কিমছ যেনে জীৱন প্ৰেৰণা okay অৰুণোদয় আঁচনিৰ ওপৰত questions দিছে so these were very basic questions and this can easily be done so 10 questions were there science and tech or অকমান প্ৰবলেম কি এটা হৈছে অকমান আমি সাধাৰণতে ফোকাস কৰো টেকনলজি পাৰ্টটো বেছিকৈ ফোকাস কৰো এবাৰ যিখিনি আমাৰ স্কুল লেভেলৰ যিখিনি সায়েন্স পাৰ্ট হয় স্পেসিফিক্যালি ফিজিক্সৰ ফালৰ পৰা হক কেমিষ্ট্ৰি সো তাৰ পৰা বেছিক কোৱেশ্চনছ সুধিছে টেকনলজিৰ পৰা দুটা কোৱেশ্চনছ সুধিছে কোৱান্টামৰ ওপৰত সুধিছে আৰু এটা টপিক আছিল তাৰ ওপৰত সুধিছে ইনফ্যাক্ট আমাৰ অসমৰ লাচিতৰ বিষয় যেটো লাচিত ওৱানৰ স্যাটেলাইটৰ বিষয় যেটো কোৱেশ্চন আছিল ইট ওয়াজ ভেৰি ভেৰি ইজি ওকে
Art and culture, literature পৰা decent number of questions আহিছে. Around 10 questions were asked from art and culture and literature. Economy questions were very easy to moderate level. একদম doable হয়, ভালকে statement কেইটা পঢ়ি চালে গম পায়। যেটো core economy বুলি কওঁ, যিখিনি conceptual economy বুলি কওঁ, তেনে ধৰণৰ questions আমি দেখিবলৈ পোৱা নাই। Inflation related, money banking related, তেনে ধৰণৰ questions আমি দেখিবলৈ পোৱা নাই। Current affairs questions এবাৰ বহুত কম দেখিবলৈ পাইছো। দুই তিনিটা international relation questions দিছে, but সেইখিনি আমি current affairs ভিতৰত ধৰিব পাৰো। So this time current affairs very low number of questions were there. So তেনেকে আমাৰ 100টা questions আমি দেখিবলৈ যদি পাওঁ, hardly 10-15 questions asile jiketa okoman tough level or asile. Majority of the questions were of moderate level, and in fact 20-25 টা মান to বহুত easy level or questions aisile jiketa questions ami ekebare সহজ ভাবে কৰিব পাৰো. Okay, so overall যদি আমি চাও যে Assam and Northeast or পৰা কিমান খিনি question কৰিছে out of 100, so আমি চাব পাইছো যে 33 questions were asked from Assam and Northeast. Okay, 33 questions were asked from Assam and Northeast. Okay, এতিয়া কথাটো হল কাট অফৰ কথাটোলৈকে আহিছো, যেটো কাৰণে আপোনালোকে হয়তো বহুত চাই আছে বাচ্চাই আছে যে কাট অফ কিমান হ'ব। চাওক, এতিয়া কাট অফটো প্ৰেডিক্ট কৰিব পৰা ইজ নট এ ভেৰি ইজি টাস্ক। অ'কে, কিন্তু আমি কিছুমান ট্ৰেণ্ড চাই পিনে লাষ্ট ফিউ ইয়াৰ্ছৰ কুৱেশ্যন পেপাৰ ভেকেঞ্চি চাই পিনে কিমান কাট অফ আছিলে আমি এটা আইডিয়াহে ল'ব পাৰোঁ। অ'কে, চ' এতিয়া আমি ডাইৰেক্টলি এইটো ক'ব নোৱাৰো যে ইমানৰ পৰা ইমান কাট অফলৈকে থাকিব। অ'কে, উই নেভাৰ ন' এতিয়া কোনে পৰীক্ষা দিছে, কেনেকে পৰীক্ষা দিছে, কিমানজনৰ ভাল হৈছে, কিমানজনৰ বেয়া হৈছে, আমি ডিৰেক্টলি ক'ব নোৱাৰো। উই কেনট ফিগাৰ আউট দ্য নাম্বাৰছ, বাট হোৱাট উই কেন ডু, উই কেন গিভ এ জেনেৰেল আইডিয়া যে দিছ টাইপ অফ কুৱেশ্যনছ ৱেৰ আস্কড দিছ টাইম। চ' এনেকুৱা ধৰণৰ কুৱেশ্যন সাধাৰণতে ইমানখিনি ল'ৰা ছোৱালী যোনে অলপমান লেভেলৰ প্ৰিপাৰেশ্যন কৰে তেওঁলোকে ইজিলি কৰিব পাৰে। আৰু এটা ফেক্টৰ কাট অফত আহিব, যিটো আমি চিছেট যিটো পেপাৰ হৈ গ'ল কিছু সময় আগত, চিছেট পেপাৰখনো কিন্তু কাট অফৰ ওপৰত কিছু পৰিমাণ হ'লেও কাট অফ কমোৱা বা বঢ়োৱাৰ ক্ষেত্ৰত কিছু নিৰ্ণয় কৰে। অ'কে, চ' আমি যদি লাষ্ট 3 ইয়াৰ্ছ তিনিখন যদি APSC প্ৰিলিমছৰ যদি পেপাৰৰ যদি আমি এনালাইচিছ চাওঁ আৰু কাট অফ যদি চাওঁ, চ' 2023 প্ৰথমবাৰৰ কাৰণে APSC কুৱেশ্যন পেপাৰ চেঞ্জ হৈছিলে, ৰাইট? আৰু সেইটো বছৰত বহুত ভেকেঞ্চিও আছিলে। অ'কে, দেয়াৰ ৱেৰ 913 ভেকেঞ্চিজ 2023 টো একচুৱেলি এক্সাম অৰ যিটো বছৰত এক্সাম হৈছিলে 2023 চনৰ নটিফিকেশ্যন 2022 চনত ওলাইছিলে। The cutoff was 74.5 unreserved category. Okay, male. ফিমেলৰ হয়তো 1-1.5 নম্বৰ কম বেছি হ'ব পাৰে, বেছিটো ইনফেক্ট নহয়, কম হয় সাধাৰণতে। আৰু যদি আমি OBCৰ পৰা যদি আমি কেলকুলেট কৰিব খোজো OBCৰ কাৰণে SCৰ কাৰণে, আমি 5 নম্বৰ বা 10 নম্বৰ তেনেকুৱা ধৰণৰ আমি মাৰ্কছ কমাই গৈ থাকিব পাৰোঁ। অ'কে, চ' ইয়াতে মই আনৰিজাৰ্ভ কেটেগৰীৰ মাৰ্কছখিনি কাট অফ মাৰ্কছখিনি দিছোঁ যে 2023 চনত আছিলে 74.5। সেইটো বছৰত কুৱেশ্যন পেপাৰৰ পেটাৰ্ণ বহুত বেছি চেঞ্জ হৈছিলে আৰু সেইকাৰণে কাট অফ ডাউন হোৱাৰ বা ইমান ধৰণৰ প্ৰথমবাৰৰ কাৰণে কম কাট অফ আহিছিলে 74.5। সেইটো 2023 চনত আছিলে, 913টা ভেকেঞ্চি আছিলে। 2024 চনৰ কুৱেশ্যন পেপাৰখন অকণমান টাফ লেভেলৰ আছিলে, কাট অফ অকণমান হাই গৈছিলে, ষ্টিল 95। ডিচেণ্ট নাম্বাৰ অফ ভেকেঞ্চিজ আছিলে 235 ভেকেঞ্চিজ আছিলে 2024 মই কথা কৈ আছো। অ'কে, যিটো ইয়াৰ আগৰ পৰীক্ষা যিটো হৈ গ'ল APSC প্ৰিলিমছৰ, সেই বছৰৰ কাট অফ আছিলে 87.5। 2025 পেপাৰখনৰ কথা কৈছো, সেইবাৰো ডিচেণ্ট নাম্বাৰ অফ ভেকেঞ্চিজ আছিলে 262। এইবাৰ যিটো আমাৰ আটাইতকৈ প্ৰব্লেমৰ কথা বা যিটো আমাৰ এটা কনচাৰ্ণৰ বিষয়টো হ'ল যে ভেৰি লেছ, 78 নাম্বাৰ অফ ভেকেঞ্চিজ পোষ্ট ইজ ভেৰি ভেৰি লেছ ফৰ এ কম্পিটিটিভ এক্সামিনেশ্যনছ লাইক APSC, য'ত তোমাৰ হেজাৰ হেজাৰ ল'ৰা ছোৱালীয়ে কম্পিট কৰি আছে। আৰু আউট অফ 50,000 60,000 candidates to get selected and to be among the top 78 students is really a tough task. So আমি সেইকাৰণে এইটো এক্সপেক্ট কৰিব পাৰি যে দিছ টাইম কাট অফ উইল বি হায়াৰ দেন এইকেইটা নম্বৰ আমি যিখিনি দেখি আছো কাট অফৰ, তাতকে কিছু পৰিমাণে হ'লেও বেছি হ'ব। ছেকেণ্ড ফেক্টৰ যদি আমি কওঁ কুৱেশ্যন পেপাৰৰ যিটো লেভেল, অ'কে, কুৱেশ্যন পেপাৰৰ লেভেল মই এগেইন কৈছো 40 to 50 questions are easily doable. বেসিক নলেজ কমন সেন্স লগাই পিনে আমি 40 to 50 questions GS1 ত আমি ইজিলি কৰিব পাৰো। ইফ ইউ ক্যালকুলেট যদি 40 ও ধৰা 40 into 2 80 questions, মেজৰিটি তোমাৰ চাবা বহুত ষ্টুডেন্টছে 80 ৰ পৰা 90 ইনফেক্ট 90 to 100 ৰ ভিতৰত তেওঁলোকৰ মাৰ্কস ৰেঞ্জ কৰিব। আৰু যিটো মাৰ্জিনত বহুতে স্কোৰ কৰে তাতকে 10-15 নম্বৰ কাট অফ ওপৰলৈকে যায়, বিকজ 78টা ভেকেঞ্চি আছে। ইফ ইউ 11 times 12 times ল'ব পাৰে, ৰাইট? সো হাৰ্ডলি 900 জনে মেইনছ লিখিব, ৰাইট? সো ইনফেক্ট
ইয়াৰে বহুত সংখ্যক যিসকলে লাষ্ট ইয়াৰ ইণ্টাৰভিউ দিছিলে, ইণ্টাৰভিউত নহল, তেওঁলোকো থাকিব, বহুত বছৰৰ পৰা প্ৰিপাৰেশ্যন কৰা মেইনছ লিখা ল'ৰা ছোৱালীও থাকিব, আৰু ফ্ৰেছ যিসকল বিগিনাৰ্ছ আছিলে বা যিসকল ফাৰ্ষ্ট টাইম ওৰ কাৰণে APSC প্ৰিলিমছ দিছিলে তেওঁলোকে থাকিব। ইয়াতে এনেকুৱা নহয় যে ফাৰ্ষ্ট টাইম পৰীক্ষা দিছে কাৰণে যে তেওঁলোক কিছু ড্ৰবেক্স আছে, তেনেকুৱা ধৰণৰ কোনো কথা নাই। বাট ষ্টিল আমি যদি ৰিয়েলিটিটো চাওঁ যে আউট অফ 78 যদি আমি থাকিব লগা হয়, চ' 900ৰ ভিতৰত আমি প্ৰিলিমছ লাইক মেইনছ লিখা চিলেক্ট কৰিব। চ' তাৰ পৰা আমি এইটো অনুমান ল'ব পাৰোঁ যে কাট অফ উইল সামহেৰ ৰেঞ্জ বিটুইন 110 to 120। 120ৰ ওপৰত যোৱাৰ চান্সটো বহুত বেছি কম থাকে। এগেইন ওৱান মোৰ ফেক্টৰ I want to share with you that CSAT paper যিখন GS2 পেপাৰ আছিলে এইবাৰৰ, it was on the tougher side, okay? So এই CSAT পেপাৰখনো কিছু পৰিমাণে হ'লেও কাট অফ কম কৰাৰ ক্ষেত্ৰত লাইক যিমানখিনি বাঢ়িব লাগিছিলে সিমানখিনি নাবাঢ়িব। বহুতে কিছুমানে কৈছিলে যে 130 প্লাছ যাব, বাট তেনেকুৱা ধৰণৰ নহয়। CSAT was tough. In fact, যিখিনি ইংলিছ কুৱেশ্যনছ আছিলে, বহুতে মেথছ ৰিজনিং কৰিব নোখোজে, দে ৰিলাই অন ইংলিছ গ্ৰামাৰ কম্প্ৰিহেনশ্যন, ৰাইট? চ' CSATৰ পেপাৰখন টাফ আছিলে। ইনফেক্ট যিখিনি কম্প্ৰিহেনশ্যন হৈছিলে সেই ধৰণৰ কুৱেশ্যনছবোৰ অকণমান টাফ আছিলে। অলটো 67 মাৰ্কছ লাগে, কোৱালিফাইং পেপাৰ হয়, বাট বহুতৰ হয়তো প্ৰব্লেমছ হ'ব অকণমান মাৰ্কছখিনি ফেচ কৰাৰ ক্ষেত্ৰত, অ'কে? চ' বহুতৰ GS1 ইজিলি ভাল হৈ গৈছে, কিন্তু CSAT পেপাৰত হয়তো ৰৈ যাব পাৰে। কিন্তু এনেকুৱাও নহয় যে CSAT তোমাৰ 15-20 নম্বৰ কাট অফ কমাই দিব, তেনেকুৱা ধৰণৰ নহয়। 4-5 মাৰ্কছ বা 5-6 মাৰ্কছৰ ইফাল হ'ব পাৰে। চ' we can predict. I'm just again saying that we can just predict, okay, the cutoff might range between 110 to 120 this time, okay? If you are scoring 105 plus, no, you should start preparing for mains, okay? If you have cleared CSAT তোমালোকে যদি ক্লিয়াৰ কৰিছে অটোমেটিকলি গমে পাবা 67 মাৰ্কছৰ ওপৰত লাগে, সো তাতে কোনো কাট অফৰ আমাৰ কথা নাই। সো CSAT খন যদি তোমালোকে ক্লিয়াৰ কৰিছা, and in GS1 paper which is very easy paper, if you are scoring 100 plus, you should start preparing for APSC mains. আজি এইবাৰ কামত নালাগিলেও অহাবাৰ নিশ্চিতভাৱে কামত লাগিব, okay? So মই এইটো কোৱা নাই যে আজিৰ পৰা প্ৰিপাৰেশ্যন কৰা, take 2-3 days break, okay? After 3 days 4 days you can start preparing for mains. Those who are scoring 110 plus, they have high probability of clearing this year prelims, like keeping in mind that they must have cleared a CSAT paper, okay? So now I want to discuss the questions. More logot set A question paper kon ase, more logot set A GS paper 1 or set A question paper kon ase. মই বহুত সোনকালে এইখিনি কুৱেশ্যন পেপাৰখিনি মই পেষ্ট কৰিছোঁ, সেইকাৰণে অকণমান ভালদৰে ভিজিবল নহ'ব পাৰে। চ' কুৱেশ্যনছবোৰ নো ডাউট কেইটামান কুৱেশ্যনছ আছিলে যোনটো অকণমান আনঅৰ্থডক্স টাইপৰ কুৱেশ্যন সুধিছিলে, বাট আমি যদি লাষ্ট 2-3 ইয়াৰ্ছৰ কুৱেশ্যনছ পেপাৰ চাওঁ, আমি ডাইৰেক্টলি এই বস্তুটো আমি বুজি পাব লাগিছিলে যে এনেকুৱা ধৰণৰ টপিকছৰ পৰা কুৱেশ্যনছ আহে। আছাম জিঅ'গ্ৰাফি ৰিভাৰ্ছৰ পৰা কুৱেশ্যনছ প্ৰত্যেকবাৰে সোধে, চ' তেনেকুৱা ধৰণৰ কুৱেশ্যন যদি আমি কৰিব নোৱাৰোঁ, চ' সেইটো আমাৰে ভুল হয়, অ'কে? চ' মোৰ ছেট এখন আছে, আই এম গিভিং ইউ দ্য এনচাৰ কি অলছ', এণ্ড মই ব্ৰিফলি অকণমান ডিছকাছ কৰিব গৈ আছোঁ। ডিছকাছ ইন দ্য ফেক্ট মই জাষ্ট আনচাৰ্ছখিনি ক'বলৈ ট্ৰাই কৰি আছোঁ, অ'কে? চ' ফাৰ্ষ্ট question, Assamese language is recognized as a classical language in 2024. Okay, 2024. Eto classot bahut bar porwa hoise classical language or status pale ki hoy ki nohoy kune recognize kore. Jeto first statement dia ase that recognition came from Central Institute of Indian Language, Mysuru. This statement is wrong. Ekane wrong karon recognition Central Institute of Indian Language ni diye. Okay, basically june recognition day is basically the Union Cabinet, okay? State recommendation potwai central loke, Ministry of Cultural Affairs loke jai, okay? Scrutiny kore eta body ase, okay? Linguistic expert committee, he committee to scrutiny kore, then cabinet tat pothiyai de, then cabinet onumodon jonai, okay? So this statement is incorrect. The recognition enables to establish a central university for Assamese language. Classical language jetia ghona kora hoy, yes, university establish কৰিব পাৰি। One example is Tamil language or কাৰণে এখন university establish কৰা হৈছিলে, okay? The recognition facilitates the establishment of an advanced center for classical Assamese language, yes. As a result of the recognition, Assam Sahitya Sabha will be receiving, no, this is not true. Assam Sahitya Sabha will not be receiving any financial grant. So here 2 and 3 will be the correct answer. B is the correct answer, okay? Match the monuments mentioned in the left with their places in the right. বহুত বেসিক কুৱেশ্যনছ আছে, বহুত বেসিক কুৱেশ্যন হয়। যদি আমি একো নাজানো, যদি আমি ৰক কাট টেম্পলছৰ বিষয়ে যদি নাজানো, ইনফেক্ট ঘনশ্যাম টেম্পল যদি আমি
Dole বুলি লিখা আছে, Dole means it belongs to Ahom kingdom, right? So it আমি easily Joy Sagar লৈকে আমি match কৰিব পাৰো. Okay, Mahabhairav temple, very famous, very common. আমি art and culture architecture পঢ়িলে এইবোৰটো পঢ়িবই লাগে. So this is very basic questions. It's 2. So D1 ক'ত আছে? Okay, D1. বাকি কেইটা directly eliminated হৈ যায়. C2. Okay, B is the right answer. Which distinction did Mayank Chakraborty achieve in 2026 for the first time for Assam and Northeast? Says Grandmaster. India probably 71st or something like that. Grandmaster hoy. Okay, so A is the right answer. The monumental work compiled and edited by Sir A.Z.A. Grayson and published in the 1904 is popularly known as LSI. LSI full form dice. Command jodi basic English to ami jodi lagabo paro, languages survey of India, it doesn't fit well, right? Lingual survey of India, it again doesn't fit well. Kuntu command base linguistic survey of India. Okay, languages and speech of India itu kono sense e bonwa nai. So B is the right answer. So ami jodi top side question salu, out of 4 questions jodi etu kete ba kunao nai. So out of 4, 3 should easily be done with 100% accuracy. Okay. Consider the names of the Chief Minister of Assam. Okay. Mahendra Mohan Chaudhary, Jogendra Nath Hazarika, Keshav Chandra Gogoi, and Anwar Taimur. Which among them were once the Speaker of Legislative Assembly? যদি প্ৰথমৰ 15-20 বছৰ 30 বছৰলৈকে আমি যদি চিফ মিনিষ্টাৰ স্কিন সদায় ভালকে চাব লাগে ওকে আৰু ইনফ্যাক্ট যিখিনি আমাৰ লোকসভা আমাৰ এছেম্বলিৰ যিখিনি স্পিকাৰ আছে চাব লাগে সো হিয়াৰ Mahendra Mohan Chaudhary ever কাৰণে আছিলে Jogendra Nath Hazarika আছিলে so the correct answer would be option C 1 and 2 only okay 1 and 2 only next question question number 6 which of the following civilian honors were awarded to Dr. Bhupen Hazarika during his lifetime means তেখেতে জীবিত থকা অৱস্থাত কোন কিটা বঁটা তেখেতৰে সন্মানিত কৰা হৈছিলে ওকে তেখেতে গুটে কিটা বঁটা পাইছে probably পদ্মশ্ৰী পাইছে পদ্মভূষণ পাইছে পদ্মবিভূষণ পাইছে ভাৰত ৰত্ন পাইছে বাট পদ্মবিভূষণ এণ্ড ভাৰত ৰত্ন তেখেতৰ পোষ্টমছলি দিয়া হৈছিলে পদ্মশ্ৰী আৰু পদ্মভূষণ তেখেতে জীবিত অৱস্থাত পাইছে so here the correct answer would be option A 1 and 2 only okay here the correct option would be A 1 and 2 only match the names of the books in list with the authors okay a comprehensive history of Assam Dr. Surya Kumar Bhuya okay the comprehensive history of Assam Padmeshwar Gogoi the Thai and the Thai kingdoms Herambo Kanto then Swarnalata Borua Assam in the days of the company okay Assam in the days of the company so here question number 7 the correct option would be etu jodi so etu tumalake easily eliminate koribo para here the comprehensive history of Assam is 1 B1 okay so B1 quote ase jodi so etu bahut basic hoy so here A is the right answer okay Strait of Hormuz etu ro porhiboi lagisile bhalke Strait of Hormuz or karone gotei bishoy bhugi ase right Taylor karone is US Iran or is the problem choli ase US Iran Israel okay it's a very basic question with regard to Strait of Hormuz consider the following statements class ot bahut bar pohua hoise current affairs magazine to dia ase right both USA and Iran share the ownership of the Strait of Hormuz এটা USA এর কোনো এর কোনো এক রোলে নাই Strait of Hormuz ওকে sorry so এর কোনো ওনারশিপৰ কথাই নাই okay it's just a strait তো ইয়াতে ওনারশিপৰ কোনো কথা নাই it is mainly dominated by Iran okay both Iran and Oman yes Strait of Hormuz এটা পৰিমাণিতৰ boundaries খিনি চাবই লাগিব Iran and Oman have geographical control yes due to their proximity to the strait the USA Israel Iran war 2026 is being fought for the control of the Strait of Hormuz US Iran Israel war হৈছিল কি কাৰণত it's not because of Strait of Hormuz war খন হেকত গৈ Strait of Hormuz ত লাগিলে right so এইটো তো আমি directly eliminate কৰিব পাৰো so 3 can directly be eliminate কৰা B to eliminate কৰা B to eliminate কৰা 1 and 2 থাকিলে and 2 and 4 থাকিলে it is a waterway between Persian Gulf and Gulf of Oman yes it is also correct okay so C is the right answer C is the right answer এনেকুৱা ধৰণৰ questions APSC ৰ favorite হয় এইবোৰ topics আমি কেতিয়াও এৰিব নালাগে এইবোৰ ভালকে বাৰে বাৰে ৰিভিজন কৰিব লাগে আমাৰ ইনফ্যাক্ট মক টেষ্টৰ এনেকুৱা ধৰণৰ কোৱেশ্চনছ আমি বহুতবাৰ খুদিছিলো তোমালোকক match the dance forms mentioned in the list with the ethnic communities
যদি একো নাজানো ইনফেক্ট আমি যদি ৱাংগালাটো বহুত বেছি আমি পঢ়িছো লাষ্ট ইয়াৰ ৰাইট ৱাংগালা তো গাৰো ট্ৰাইবৰ লগত ৰিলেটেড ৰাইট দেন ফাৰকান্তি ডেন্স ইজ উইথ ৰাভা ট্ৰাইব চ' এই দুটাটো বহুত বেছিক হয় চ' A3 ক'ত আছে A3 yes C1 A3C1 so D is the right answer A3C1 D is the right answer so bahua dance to কৰ লগত bahua dance to Sonal Kaswari logot and then Langkhung dance is related to the Tiwa community. Okay, so here D is the right answer. Mesda Samhati, ekera neo besnemism or subsect hoy. Okay, khudise je kuntu kar logot khuddoke mention ase. Kuntu kar logot khuddoke mention ase. So 10 or answer. Brahma Samati. Auniyati Hotro, Brahma Samati. Okay. দামোদৰ দেৱে আৰম্ভ কৰিছিলে পুৰুষ সমাধি পুৰুষোত্তম ৰাইট বৰদোৱা নাৰোৱা সো A4 আমি আউনিয়াটিটো জানিবই লাগে সো A is related to 3 সো এই দুটাটো ডাইৰেক্টলি এলিমিনেট হৈ গল A আৰু C এলিমিনেট হৈ গল থাকিল B আৰু D ওকে ইয়াতেও A3 আছে ইয়াতেও A3 আছে নিকা সমাধি কৰ লগত ৰিলেটেড আছিল নিকা সমাধি মথুৰা দাস বুঢ়াহাটা ওকে বৰপেটা সত্ৰ কমলাবাৰী সত্ৰ okay C2 and Kalsamati 4 okay so this is the right answer Chipko movement match কৰিব দিছে অকমান আনঅৰ্থডক্স কোৱেশ্চন হয় বাট এখিনি তো আমি স্কুলতে পঢ়িছো যে নৰ্মদা বাচাও আন্দোলনৰ এটা চেপ্টাৰ আছিল প্ৰবলেমৰ স্কুলত পঢ়ি থাকোতে নৰ্মদা বাচাও আন্দোলন কোন আছিল মেধা পাটকাৰ and বাবা আমতে okay Chipko movement Sundarlal Bahuguna, Chipko movement, right? So, ito tumalake jodi okol Narmada Bachao Andolan to jodi jana, if we match B with 4, to B4 koto nai, so C is the right answer. B4 koto nai, C is the right answer. Next, 12. Ito books and mostly these were the authors, name of the authors. এইটো কোৱেশ্চন অকমান আমি কমন সেন্স লগাই পিনে আমি অকমান কৰিব পাৰিব লাগে মানে নিয়মতে ঠিক আছে আৰকে নাৰায়ণ প্ৰবাবলি আৰু মুন্সি প্ৰেমচন্দৰ আমি নাম শুনিছো ওকে বা ইনফেক্ট আমি জানো অকমান তেওঁলোকৰ বিষয়ে অকমান আইডিয়া আছে আৰকে নাৰায়ণৰ যিবিলাক ওয়াৰ্কস হয় মোস্টলি তেওঁ ইংলিছত লিখে আৰু এটা ইংলিছ টাইপ নাম কোনটো লাগিছে দি গাইড বি ওকে সো বি ৰিলেটস টু 3 ক'ত আছে 3 আৰু বাকি ঠাইত নাই Okay, B is the right answer. Okay, B is the right answer. Okay, B3 and Gora was written by Rabindranath Tagore. Okay, the most favorite topic probably is jimanta APSC question porikha hoise Brahmaputra Barakar oporot question nothoka sake porikha APSC enekwa hua nai বহুত সুন্দৰ প্ৰশ্ন অকমান দেখি